নমস্কাৰ বন্ধু বান্ধৱী, অকণ মই অনন্যাই আপোনালোক সকলোকে মোৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ ফুৰিবলৈ আৰু মোৰ লগত আছে মোৰ মৰমৰ এল পি স্কুলৰ বাইদেউ আৰু লগত ভণ্টি দুজনী। আৰু আমি এতিয়া ক'লৈ ফুৰিবলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব। ক'লৈ এতিয়া আমি কথা পাতি পাতি ই ৰিক্সাত ফুৰিব আহি আছোঁ আৰু এতিয়া আমি পাইছোঁহি অভাৰব্ৰিজ। আমাৰ সাপেখাতিৰ অভাৰব্ৰিজৰ পৰা সাপেখাতিখনৰ ভিউটো সঁচাই বহুত ধুনীয়া দেখি। এফালে ষ্টেচন আৰু এফালে গছ গছনিবোৰ একেবাৰে সেউজীয়া আৰু দূৰৈত পাহাৰখন ধুনীয়াকৈ ওলাই থাকে। আৰু চাওকচোন ইমান ধুনীয়া লাগিছে পৰিৱেশটো। অভাৰব্ৰিজ পাৰ হৈ আহি বিষ্ণুপুৰ পালোহি আৰু অলপ দূৰ আহিয়ে আমি এতিয়া ফুৰিব অহা ঠাইডোখৰ পাম। এয়া আমি এতিয়া আহি মমিবা ঘৰ পাই গ'লোহি। আমি আহিম বুলি মমিবা পদূলিতে ৰৈ আছিল। আমি বৰ্তমান আছোঁ মমিবা ঘৰত। মমিবা ঘৰত কি কি ফুল আছে চাওঁ। আৰু মোৰ লগত আছে এয়া মৌচুমী বাইদেউ। মমিবা ঘৰত কি কি ফুল আছে চাওঁ। মমিবাই ফুল ৰুই ভাল পায়। সেই মমিবা ঘৰত বহুতো ফুলৰ কালেকশ্যন আছে আৰু আপোনালোকেও মোৰ লগতে আজি চাই যাওক মমিবা ঘৰত কি কি ফুলৰ কালেকশ্যন আছে। মমিবা ঘৰত বিভিন্ন ধৰণৰ পাত বাহাৰৰ লগতে মানি প্লান্ট আছে, পিছলিলি আছে, লাকি বেম্বু আছে, আৰু এয়া আছে এজেলিয়া, আৰু বিভিন্ন প্ৰজাতিৰ স্নেক প্লান্ট আছে, আৰু আছে চাকুলেন আৰু বিভিন্ন ধৰণৰ ফুল, আৰু আছে এয়া ছিংগল ইম্পেচন, আৰু এইবোৰ আছে বিভিন্ন ধৰণৰ কালাঠিয়া আৰু বিভিন্ন ধৰণৰ পাত বাহাৰবোৰ। চাওকচোন ইমান ধুনীয়া পৰিৱেশ। ফুলৰ লগতে বাইদেউহঁতৰ ঘৰত চাওকচোন ইমান ধুনীয়া কুকুৰ এটা আছে। ওচৰলৈ যাবলৈ অলপ ভয় লাগিছে যিহেতু মই আজি বাইদেউৰ ঘৰলৈ প্ৰথম আহিছোঁ। মমিবা হৈছে অনিতা বাইদেউৰ ভাগিনী মানে বায়েকৰ ছোৱালী। আৰু এইটো চাওকচোন বাইদেউৰ ঘৰত আৰু কিছুমান ফুল আছে, বাইদেউৱে নতুনকৈ লগাইছে। সেয়া গজনীয়া আছে আৰু বিভিন্ন ধৰণৰ ফুল আছে, এইবোৰ পিচ লিলি আৰু এইবোৰ পাত বাহাৰ, এইবোৰ আছে ৰিবন গ্ৰাছ আৰু এইবোৰো বিভিন্ন ধৰণৰ পাত বাহাৰ, আৰু এইবোৰ আছে ফৰগেট মিনট। চাওকচোন আৰু এজোপা ইফোবিয়া বহুত ডাঙৰ হৈছে, আৰু এইবোৰ আছে এৰিকা প্লাম আৰু এইবোৰ ৰিবন গ্ৰাছ। বাইদেউৰ ঘৰত চাওকচোন ইমান ডাঙৰ এজোপা বাগান ভিলাও আছে, আৰু চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে। আৰু এজোপা এজোপা আছে বেগনীয়া আৰু এজোপাও ধুনীয়াকৈ ফুলি আছে। চাওকচোন থুপি থুপিকৈ গুলপীয়াকৈ ইমান মৰম লগাকৈ ফুলি আছে। আৰু এজোপা আছে বাইদেউৰ ওচৰত কালাৰ, চাওকচোন ৰংটো ইমান মৰম লগা। আৰু এয়া আছে জিনিয়া ফুল, ইমান ধুনীয়াকৈ ফুলি আছে। মোৰ আজিৰ এই ভিডিঅ'টি আপোনালোকে চাই কেনে পালে জনাবলৈ একেবাৰেই নাপাহৰিব। আৰু যদি চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু লগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।